হাই গাইজ, মোৰ ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। ইটো সিটো উইথ অংকিতা ইউটিউব চেনেলটো খুলিলোঁ, এতিয়া ভাবি পোৱা নাই কি দিওঁ। ফাৰ্ষ্ট ভিডিঅ' যিহেতু কেনেকুৱা হ'লে ভাল হয় ইমান এটা আইডিয়া নাই। চ' ফাৰ্ষ্ট ভিডিঅ'টো ভাবিলোঁ ঘৰৰ পৰাই ষ্টাৰ্ট কৰোঁ। এয়াই হৈছে আমাৰ ঘৰ, দেখিব পাৰিছে। ইয়াৰ হোৱা তুমি क्या चाहिए तुमको? पीछे पीछे लगते रहता है, खाना खाने का बाद भी मांगता है, हैं? इधर आओ, कम पुपुनु। सो या कपूर लाइन लगी गई से সব ইমান ধুনীয়াকে ফুল ফুলি আছে। কি বতৰটো ভাল কৰিছে, এয়াই হৈছে আমাৰ ঘৰটো। পিছফালখন সেয়া হৈছে নেমু টেঙাজোপা, বহুত নেমু টেঙা লাগে। আপোনালোকে যদি চাব বিচাৰে দেখাইছোঁ। চাওক কেনেকুৱাকৈ নেমু টেঙা লাগিছে, চাওক। বহুত বহুত মিঠা হয় নেমু টেঙাজোপা, মানে বহুত ভাল হয় খাবলৈ। বোলে ফুল ফুলি আছে, এখন গেটখন, ৰাস্তা, এইখিনি ফুল ফুলি আছে ইমান ধুনীয়াকৈ। লোকেল নদী মাছ, এইখিনি পুঠি, গৰৈ, পুঠি, গৰৈ, খলিহনা, তলখিনি, এইখিনি ট্ৰেক্টৰ, আছাম ট্ৰেক্টৰ বুলি কয়, এই এইবোৰ গাহৰি বুলিও কৰিছোঁ। আমাৰফালে আছাম ট্ৰেক্টৰ, ভোজ আৰু আজি লোক ভোজ, আজি কুকু ভোজ। কান্ধুলি, কান্ধুলি মাছো আহিছে, তারপর এইখিনি সেয়া হৈছে মোৰ আজিৰ ৰাতিপুৱাৰ ব্ৰেকফাষ্ট। ৰৈ লওঁ ফটাফট, তাৰপিছত এয়া হৈছে মাছ খোলাত দিয়া। কেনেকে বনায়? নিমখ দিব লাগে, তাৰপাছত মাছকেইটা ওপৰত দি দিব লাগে, তাৰপাছত খিলাই থাকিব লাগে, লুটিয়াই থাকিব লাগে। আৰু কিমান দেৰি থ'ব লাগিব? কলা হৈ নোযোৱালৈকে, জ্বলি নোযোৱালৈকে লুটিয়াই লুটিয়াই বনাই থাকিব। আমাৰ মা বুঢ়ী হৈ গৈছে, ক'লে বেয়া পায়। দেউতা পেটটো বাঢ়ি গৈছে, ক'লে বেয়া পায়। এয়া হৈছে গাহৰি মাংস, এয়া হৈছে লাই,
আজি বনাম গাহৰি উইথ লাই। গাহৰি মাংস এইফালে বনাম আমাৰ মেকুৰীকেইটাৰ কাৰণে। খিনি ভাজিম মাছ, মানে ফুলখিনি ভাতৰ লগত দিব লাগিব, নহ'লে এতিয়া ভাত নাখায়। ভালকৈ সিজিব দিছোঁ, কাৰণ গাহৰি মাংসটো অলপ ভালকৈ সিজাই খাব লাগে। কি হৈছে, ভোক লাগিছে? ভোক লাগিছে? ভোক লাগিছে? ঐ পুপু, পুপু ই শিয়ালে ভয় কৰে, ই শিয়ালে ভয় কৰে, কাজিয়া লাগে, ই দাঁত মাৰে, মানে পুপুক। তাৰ নামটো পুপু, এই নামটো লকু। বিল্লি পাৰ্টি কে লিয়ে খানা, এইখিনি ভালকৈ সানি দিব লাগিব, নহ'লে অকল একেডোখৰ বাচি বাচি খাব, ভাতখিনি নেখায়। ভালকে সানি দিব লাগিব, ৰেডি হৈ গ'ল। সিহঁতক এতিয়া আমাৰ ভাতখিনি দি দিম। কৈ আমাৰ বিল্লি পাৰ্টি ভাত খাইছে, বৰ মজা পাইছে। এইখিনি হৈ গ'ল খোলাত দিয়া মাছ। ৰেডি হৈ গ'ল, ঢাকি থৈ দিম, এইবোৰ চফা কৰিম, নহ'লে বহুত লেতেৰা কৰি দিলোঁ। পেটটো গেৰেলা গেল কৰি শুলে, হয়নে শুলে? আৰু এটা বস্তু আপোনালোকক দেখুৱাব বিচাৰিছোঁ, এয়া চাওক। মাছ শুকুৱা হৈছে, অথনি দেখুওৱা হৈছিলে যে মাছখিনি, এইখিনি এয়া শুকুৱাইছে। দেখি খাওঁ খাওঁ লাগিছেনে বাৰু? এইখিনি চাওক, 5 কেজি মাছ। চ' আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে, কিবা ভুল ভ্ৰান্তি হ'ব পাৰে, প্ৰথম ভিডিঅ' যিহেতু, গতিকে কমেণ্টৰ জৰিয়তে আপোনালোকে জনাব কেনেকুৱা পালে, কি কি ক্ষেত্ৰত মই আৰু ইম্প্ৰুভ কৰিব লাগে আপোনালোকে জনালে মই বহুতখিনি সুখী হ'ম। আজিৰ ভিডিঅ'টো ইমানেই
ৰাখিলোঁ, শ্বৰ্ট এণ্ড চিম্পল কৈ ৰাখিব বিচাৰোঁ যিহেতু প্ৰথম ভিডিঅ'। গতিকে ইমানখিনি ধৈৰ্য ধৰি চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। আৰু যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিলে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব। ধন্যবাদ, বাই।